নাই মই তদন্ত চন্দবিলাক পিছৰ কথাখিনি মোৰ মনত তেওঁলোকে অলৰেডি দুখী মই তদন্তলৈ ৰোৱাই নাই তেতিয়া ইয়াত যে আমি ব্লেককেটে বেৰি কৰি ধৰি থকাৰ দৰে যে আমি ইয়াতে যে জুবিনক যে বাউনচাৰ্ছ দি দি ঘেৰি ৰাখোঁ যে পানীত যাওঁতে ঘেৰি ৰখা কিয় নহ'ল তে ৰাতিটো পাৰ্টি কৰি বা কৰিবলৈ দি ৰাতিপুৱা তাক এনেকুৱা ধৰণৰ এটা ৱাটাৰ স্পৰ্ট এটা কৰিবলৈ লৈ যোৱাটো মই হাইলি ৰেচপনচিবল বুলি ভাবোঁ মৃত্যুক লৈ আৰু কি ক'ম মই গোটেই সমগ্ৰ অসমবাসীয়ে দেখুৱাই দিলে ভাৰতবৰ্ষক যে আচলতে শিল্পীৰ সন্মান কেনেকৈ কৰা হয় গতিকে এইটো পৰ্যায় পোৱাৰ পাছত মই আৰু এতিয়া নতুনকৈ সেইটো কথা কোৱাৰ মোৰ কোনো প্ৰয়োজন নাই বুলি ভাবোঁ কিন্তু এটা কথা মই ক'ম যে যিটো ঘটনা হ'ল খুব দুৰ্ভাগ্যজনক দুৰ্ভাগ্যজনক আৰু যিখিনি মানুহক আমি জগৰীয়া কৰিছোঁ সেই মানুহখিনি কেনেকৈ জগৰীয়া তাৰ বিষয়ে মই ক'বলৈ সময় পাম চাগে নহয় মই ক'ব পাৰিম ন গতিকে মই তাকে কওঁ যে প্ৰথম কথা হৈছে যে ইয়াত যে আমি ব্লেক কেটে কৰি ধৰি থকাৰ দৰে যে আমি ইয়াতে যে জুবিনক যে বাউনচাৰ্ছ দি যি ঘেৰি ৰাখোঁ যে পানীত যাওঁতে ঘেৰি ৰখা কিয় নহ'ল পানীত যাওঁতেওতো চাৰিজন পাঁচজন মানুহ তাৰ লগত থাকিব লাগে পানীতটো আৰু বেছি ৰিস্ক বেছি প্ৰথম কথা দ্বিতীয় কথা হৈছে যে জুবিনৰ যিটো যিটো ধৰণে সেই জীৱনটো দিনটো যেনেকৈ কটাই আমি বহুত বছৰ পুৰণি চিনাকি আৰু একেবাৰে নতুন চিনাকি হোৱা মানুহো জানে যে জুবিন ৰাতিটো নুশুৱে সেই দিনত পিছদিনাখন শুৱে গতিকে তাক গোটেই ৰাতিটো পাৰ্টি কৰি বা কৰিবলৈ দি ৰাতিপুৱা তাক এনেকুৱা ধৰণৰ এটা ৱাটাৰ স্পৰ্ট এটা কৰিবলৈ লৈ যোৱাটো মই হাইলি ৰেচপনচিবল বুলি ভাবোঁ প্ৰথম দ্বিতীয় কথা তৃতীয় কথা য'ত সাধাৰণ মানুহে যিয়ে আমাৰ দৰে যিয়ে মই এটা লাইনত মই এক্সপাৰ্ট আমি মই নিজে সাঁতোৰোঁ মই নিজে জানো ভালকৈ কিন্তু যি একেবাৰে নজনা মানুহ যি গাঁৱৰ পুখুৰীত সাঁতুৰি আহিছে তেওঁ যদি দেখে সেই ভিডিঅ'টো তাত ৰিয়েলাইজ কৰিব যে জুবিনৰ কষ্ট হৈছে সাঁতোৰতে আৰু এইটো এটা দুটা তিনিটা ফুটেই টুকুৰা টুকুৰকে ওলাই আছে গতিকে এই গোটেইখিনি কষ্ট তেওঁলোকে লগত থকা কেইজনে নিজকে পানী কেতিয়াও দেখি নোপোৱা মানুহৰ নিচিনা চব পঠাই থাকি হুলস্থুল কৰি থাকি জুবিনক যে নাচালে যে ইগন' কৰিলে সেইটো তেওঁলোকৰ দোষ সেইটো মোৰ মতে অক্ষমীয় অপৰাধ কাৰণ সেই অপৰাধটোৰ ফলত আজি কাৰ ভুল আছিলে এনেকুৱা সৰু বস্তু নহয় এইটো যে পানীখিনি পৰি গ'ল গাখীৰখিনি পৰি গ'ল এনেকুৱা বস্তু নহয় নহয় বটলটো ভাঙি গ'ল নিচিনা বস্তু নহয়তো এইটো বহুত ডাঙৰ ক্ষতি আৰু এই মানুহজনক লৈ যোৱাৰ লগে লগে তেওঁলোক দায়িত্বশীল হ'ব লাগিছিলে শাংকান মহন্ত ডাঙৰীয়াই কৈছে যে তেওঁ নাজানে জুবিন গুচি গ'ল কিয় নাজানে মোৰ প্ৰশ্ন হৈছে এইটো তেওঁ জানিব লাগিছিল মোৰ ল'ৰাটো কেনে গৈছে নাজানে বুলি ক'লে মই হ'ব নেকি কাৰণ মোৰ কাৰণে আপোনটো সিহঁৰ কাৰণে মৰমৰ ঠিক তেনেকৈ জুবিনক যেনেকৈ মৰমৰ মৰমৰ বুলি কৈ থাকে তেতিয়া জুবিন ক'ত গৈছিল তেওঁ নাজানিলে কেনেকৈ হ'ব অঁ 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 গোটেই কলিজা চলিজা শব্দবিলাক বাৰু বাদেই দিলোঁ মই কিন্তু মই ক'ব খুজিছোঁ যে ইমান যে আপোন কিয় গম নাপালে সি ক'ত গ'ল আৰু গৈছে যদি তেওঁলোকৰ ইমান ডাঙৰ এটা বৃহৎ এনি নৰ্থ ইষ্ট ফেষ্টিভেল পাতিছে তাত বাউচাৰ্ছ নাই তাত গাৰ্ডছ নাই লগত পঠিয়াব নোৱাৰিলে কিয় নোৱাৰিলে পঠিয়াবৰ কাৰণে ত' সেইটো এটা মই গণ্ডগোল দেখিছোঁ মই বেয়া পাইছোঁ তাৰ উপৰি তেওঁলোকৰ যি গাফিলতি সেইবিলাক ভিডিঅ'ত ওলাই পৰিছে এইবিলাক মই নতুনকৈ কি ক'ম যথেষ্ট বিশ্লেষণ হৈ গৈছে ইয়াৰ বিষয়ে আৰু সকলো বস্তু প্ৰায় জল জল পট পটকেই ওলাই আছে যে এইটো ইগনোৰেঞ্চৰ ফলত হৈছে তথাপিও সন্দেহৰ আমাৰ ওৰ থাকে আৰু আমি আটাই সন্দেহ কৰিছোঁ বিভিন্ন ধৰণৰ কথা মই বেলেগ ধৰণে ভাবিছোঁ কোনোবা এজন অনুৰাগীয়ে বেলেগ ধৰণে ভাবিছে আৰু সকলোৰে অধিকাৰ আছে ভবাৰ কাৰণ জুবিন আমাৰ মৰমৰ কিন্তু ঘটনা হৈছে যে সেইবিলাক চব মই ইগন'ৰ কৰিবলৈ ৰাজি আছিলোঁ মই ইগন'ৰ এইটো এটা ইগন'ৰেঞ্চ তেওঁলোকে অসাৱধান হৈ পেলাই এনেকুৱা হ'ল বুলি মই মানি ল'বলৈ বাধ্য এইটো এটা দুৰ্ঘটনা বুলি কিন্তু তাৰ পাছত যে অতি নীলজ্জজনক শামকানু মহন্তই যে এনি ফেষ্টিভেলটো যে কণ্টিনিউ কৰিলে ফেষ্টিভেল কণ্টিনিউ কৰিলে ফেশ্বন শ্বৰ নিচিনা বস্তু এটাও কণ্টিনিউ কৰিলে বেলেগ এটা নাম দি পেলাই মই সেইটোৰহে বৰ তীব্ৰ গৰিহণা দিছোঁ তাৰমানে যে কি হ'ল খুব বেছি তেওঁ অলপমান টকা পইচাৰ ক্ষয় ক্ষতি হ'লো হ'ব লাগিছিলে হ'বই দিব লাগিছিলে তেতিয়া আমি গম পালোহে যে জুবিনৰ প্ৰতি তেওঁ কিমান দায়িত্বশীল অসমীয়া অসমৰ অসমীয়া আৱেগ অসমৰ আমুঠু ইয়াৰ আমুঠু এজনৰ প্ৰতি তেওঁ কিমান দায়িত্ব এইটো কথা ওলাই পৰিলে হয় যে তেওঁ নিজৰ ক্ষতিসাধন কৰি হ'লেও তেওঁ জুবিনক অনাৰ কৰি পেলাই যিজন মানুহে আজি সমগ্ৰ ভাৰতবৰ্ষৰ এটা ইম্পেক্ট পেলাই থৈ গ'ল যাৰ মৃত্যুৱে সেই মানুহজনক হেৰুওৱাৰ পাছত এই যে এক্সিবিশ্যনটো যে কণ্টিনিউ কৰিলে যে এইটো অতি লজ্জাজনক কথা গতিকে সেইটোৰ কাৰণেই মই এইবিলাক কথাত মানে মই আচলতে কৰি থাকিলে খঙৰ চ'টত আৰু কথা কৈ দিয়া হয়তো কাৰণ ময়ো মানে কথা লুকুৱাই ৰাখিবলৈ টান পাওঁ ভিতৰত যিটো ভাবোঁ এইটো অনুভৱ কৰোঁতো কৈ দিওঁ গতিকে এতিয়া আজি মই মুখ্যমন্ত্ৰী ডাঙৰীয়া এটা টুইট দেখিছোঁ তেখেতে টুইট এটা কৰিছে যে অমুকত বেন কৰিব লাগে তমুকত বেন কৰিব লাগে ভাৰত চৰকাৰেও তেওঁ অনুৰোধ জনাইছে যাতে তেওঁক কোনো ধৰণে আগলৈ প্ৰশ্ৰয় নিদিয়ে বা তেওঁ কোনো ধৰণৰ ফাইনেন্সিয়েল হেল্প নকৰে কিন্তু মই মোৰ সেইটোৱে যথেষ্ট নহয় সেইটোৱেই যথেষ্ট নহয় আৰু গভীৰভাৱে তাৰ ওপৰত তাত তদন্ত হ'ব লাগে আৰু তেওঁৰ যিটো গাভিলতি এই গাভীৰটো অক্ষমীয় মানে যেনেকৈ এটা মাৰ্ডাৰ হোৱাটো যিয়ে মাৰ্ডাৰ কৰে তেওঁ যেনেকৈ দোষী কাষত কৰি চাই থকা মানুহবিলাকো কিছু কিছু পৰিমাণৰ দোষী